সকলোখিনি লোকেলে দেখিছোঁ, মানে পালেং শাক আৰু এইটো আচল বস্তু গাহৰি, সিজাই থোৱা গাহৰি আছে। এতিয়া এই মুহূৰ্তত চক্ৰ গগৈ গগৈ ডাঙৰীয়াই বনোৱা গাহৰি উতল ধৰিছে, উতলি আহিছে। বহুত আকৌ বাজেটখনত বৰ নতুন একো নাই, বিশেষকৈ বাজেটখন এখন মানে সকলো স্কিমৰে এটা টপআপ। বাজেটখনে এই চৰকাৰখনক আৰু কেইবছৰ আয়ু দিছে বুলি ভাবিছে। ৰাজনীতিত আহোমৰ প্ৰভাৱটো বা ট্ৰেডিশ্যনটো এতিয়ালৈকে আছেনে নাই, সেই তিনিগৰাকীৰ প্ৰয়াস আজিৰ ইম্পৰ্টেঞ্চ বা আজিৰ প্ৰযোজ্যতা আছে নাই? উপাধিটো চাই আপুনি কেতিয়াও এজন মানুহক কেতিয়াবা আহোম বুলি ক'বও নোৱাৰে। আজি শৰ্মা হৈও যদি এগৰাকী ব্যক্তিয়ে আমাৰ জাতিটোৰ ঐতিহ্যক বিকাশ কৰি বিশ্ব দৰবাৰলৈ লৈ যাবৰ কাৰণে যদি প্ৰয়াস কৰিব পাৰে, আমি গগৈ গোহাঁই শইকীয়া হাজৰিকা যিমানখিনি মানুহে লিখি ডাঙৰ ডাঙৰ নেতা বনি গ'ল, সেইসকলে কি কৰিব? পীযুষ হাজৰিকা ডাঙৰীয়া চি এম নথকা অৱস্থাত তেখেতো যদি থাকে, মই অকণমান সাহস পাওঁ। ভোট জলকীয়া আচাৰটো এনেকুৱা এটা বস্তু, জ্বলা হ'লেও কিন্তু এৰিব নোৱাৰি। ৰাজনীতিটো তেনেকুৱা তেনেকুৱা একদম একেই নেচেচেৰী ইভিল অফ দ্য চোচাইটি। শনিবাৰে নিশা 7:50